বিৰোধীৰ পিছত চৰ্চা কৰিছোঁ পুনৰ এবাৰ স্বাগতম জনাইছোঁ আৰু কাইলৈ ফলাফলৰ গণনাৰ শেষ মুহূৰ্তৰ প্ৰতীক্ষা বিভিন্ন লোকৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ এই পাঁচ বছৰীয়া আন্তঃহীন অপেক্ষাৰ মূলত কাইলৈ দিনটো আহিছে কাৰ চৰকাৰ হ'ব মোদী চৰকাৰ ওফৰাব পাৰিবনে নোৱাৰে ইণ্ডি এলায়েন্সে এইটো এটা ডাঙৰ প্ৰশ্ন এক্সিট প'লে এই কথা ভৱিষ্যবাণী কৰা নাই কংগ্ৰেছে এক্সিট প'ল নাকচ কৰিছে ইণ্ডি এলায়েন্সৰ সদস্যসকলে এক্সিট প'ল নাকচ কৰিছে আৰু কৈছে উল্টা হ'ব পাৰে উদাহৰণ দিছে ভৱিষ্যতে যি ফলাফল ওলাব সেই ফলাফল কেতিয়াও শুদ্ধকৈ ক'ব নোৱাৰে আৰু পূৰ্বে অতীততে ভুল ফলাফল এক্সিট প'লৰ হৈছিল কিন্তু এইবাৰ যিবোৰ কাৰক আছে সেইবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ কথা মই কথা বতৰা পাতিছোঁ মই যাব বিচাৰিছোঁ নুৰুল হোধা ডাঙৰীয়া হোদা ডাঙৰীয়া হয় মই ক'ব বিচাৰিছোঁ ইতিমধ্যে আমাৰ বিজেপিৰ প্ৰৱক্তাজনে কৈ গৈছে যে কংগ্ৰেছে কি ভাল কাম কৰিছে কংগ্ৰেছৰ ভোট বাঢ়িব মানে বিজেপিয়ে বেয়া কাম কৰাৰ কাৰণেই কংগ্ৰেছৰ বোট বাঢ়িছে আই চাক মূল্যবৃদ্ধি ইমান হৈছে মূল্যবৃদ্ধি মূল্যবৃদ্ধিৰ কাৰণে ৰাইজ কোগা হৈ পৰিছে আজি আমাৰ প্ৰশান্ত ফুকন ডাঙৰীয়া আছে যেতিয়া কংগ্ৰেছৰ সময়ত চাৰিশ টকা গেছ চিলিণ্ডাৰ আছিলে গৰু গাড়ীত গেছ চিলিণ্ডাৰ ওলোমাই আদৰণ কৰিছিলে পিয়াঁজৰ মালা ডিঙিত লৈ ষোল্ল টকাৰ দৰত যেতিয়া পিয়াঁজ আছিলে তেতিয়া পিয়াজৰ মালা ডিঙিত লৈ প্ৰশান্ত দাই নিজে আদৰণ কৰিছিলে আজি কিন্তু পিয়াঁজ কিমান আজিৰ দিনত পিঁয়াজ চল্লিশ টকা মূল্যবৃদ্ধি এনেকুৱা হৈছে এনেকুৱা মূল্য বৃদ্ধি হৈছে আৰু মূল্য বৃদ্ধিৰ ফলত জনসাধাৰণ তৎ নাইকিয়া হৈছে ইফালে মূল্য বৃদ্ধি সিফালে জি এছ টি বনাই দিছে ইফালে নিবুড়া সমস্যা নিবুনাসকলক ডাঙৰীয়া ইতিমধ্যে বিষয়বোৰৰ ওপৰত বিষয়বোৰৰ ওপৰত এইটো কথা মনত ৰাখিব এক্সিট পলৰ ফলাফলেও কৈছে আপুনিও শুনি লব লাগিব নহয় আপুনিও কথাটো শুনি লব লাগিব আলোচনা হৈছে তাৰ কাৰণে পতা নাই হোধা ডাঙৰীয়া আপুনিও শুনি লওক এতিয়া ইস্তাহাৰখন পঢ়িম বুলি ক'লে পঢ়ি দিব নোৱাৰিব নহয় আজি মই ইস্তাহাৰৰ বিষয়সমূহ ক'ব কাৰণে শ্ব' কৰা নাই ইস্তাহাৰৰ শুনি লওক বুলি কোৱাৰ আগতে আপুনি আপুনি কথাটো শুনি লওক যে সমগ্ৰ ভাৰততে ওঠৰৰ পৰা পঁচিছ এজ গ্ৰুপত আপোনালোকে ভোট বেছি পাইছে বিজেপিতকে আপোনালোকৰ ভোট বাঢ়িছে বিজেপিৰ কমিছে পঁচিছৰ পৰা পয়ত্ৰিছলৈকে আপোনালোকৰ ভোট বাঢ়িছে তাৰ মাজতে ভোট বাঢ়াৰ লক্ষণটো আপোনালোকৰ শ্বিডুল কাষ্টৰ ভোট বাঢ়িছে মাইনৰিটিৰ ভোট বাঢ়িছে যাদৱৰ ভোট অসুধেই ভাৰতত অসমত নহয় সমগ্ৰ ভাৰতত বাঢ়িছে কিন্তু তাৰ পাছত যি মূল্যবৃদ্ধিটো আছিলেই মূল্যবৃদ্ধি নাই বুলি কোনোবাই কৈছে নেকি কিন্তু মূল্যবৃদ্ধি প্ৰশান্ত ফুকনে যদি পিঁয়াজৰ মালা পিন্ধিছিল আপোনালোকে তাতকৈ দুগুণ কৰি অস্থিৰ কৰিব লাগিছিল কৈছে যে ৰাইজৰ ওচৰলৈ বিষয়টো ক্ৰেডিবিলি এজন শক্তিশালী নেতাৰ চেহেৰালৈ লৈ যাব নোৱাৰিলে

এটা গুৰুত্বপূৰ্ণ ষ্টেটমেণ্ট দিছে শিলাদ্ৰদেৱ ডাঙৰীয়া চক কিন্তু এইটো কথা ঠিক আছে যে এতিয়া যে প্ৰশান্ত ফুকন ডাঙৰীয়াই যে সেই তেতিয়াই গৰু গাড়ীত আহিল ফুলৰ মালা ল'লে এতিয়াও আমাৰ মনত আছে মানে কিমান শক্তিশালী প্ৰতিবাদ হৈছিল যে আজি দহ পোন্ধৰ বছৰৰ পাছতো মানুহৰ মনৰ পৰা সেই ছবিখন আঁতৰি যোৱা নাই কিন্তু যোৱা দহ বছৰত কংগ্ৰেছৰ নেতাৰ যদি তেনেকুৱা এখন ছবি যে আমুকে চিলিণ্ডাৰ লৈ গৈছিল এনেকুৱা ধৰণৰ কথা এটা অৰ্থাৎ সিমান ইম্পেক্টফুল প্ৰতিবাদ এটা কৰিব পৰা নাই এইটো কথা ঠিক কিন্তু পোন্ধৰ বছৰৰ পিছতো প্ৰশান্ত ফুকন ডাঙৰীয়াৰ পিঁয়াজৰ মালাৰ কথা পাতি আছো ইম্পেক্টফুল প্ৰটেষ্ট কৰিছিল কিন্তু যোৱা পাঁচ বছৰত এনেকুৱা কংগ্ৰেছৰ বা অপজিশনৰ শিলাদিত্য শিলিত্য দেৱ ডাঙৰীয়া আহিম সেইটো আহিম সেইটো আহিমক বিজেপিৰ শিলাদিত্য শিলিত্য দেৱ ডাঙৰীয়া এতিয়া কথাটো হৈছে কি মোদী যি প্ৰকাৰে সেৱা কৰিছে ভাৰতবৰ্ষৰ কাৰণে তাৰ ওচৰতে কিছুমান ফেক্টাৰ্ছ ইমান গুৰুত্বপূৰ্ণ হৈ থকা নাই এইটো ইলেকশ্যনত মোদী ইনফ্ৰাষ্ট্ৰাকচাৰ দিছে গোটেই ভাৰতবৰ্ষত মোদী এটা নতুন ৰূপ দিছে গোটেই বিশ্বত ভাৰতবৰ্ষত মোদীৰ সময়তে ছ'চিয়েলিষ্ট গভমেণ্ট এষ্টাব্লিছ হৈছে মোদীৰ সময়তে এটা ছেকুলাৰ গভমেণ্ট এষ্টাব্লিছ হৈছে মোদীৰ সময়তে এটা ৰাইটফুল ডেমক্ৰেটিক কাণ্ট্ৰি এষ্টাব্লিছ হৈছে এইখিনি এইখিনি কথা কিন্তু প্ৰত্যেকজন ভোটাৰে উপভোগ কৰিছে আৰু তাৰ কাৰণে আজি এই বৃদ্ধিৰ কথাখিনি আহিছে তিনিশ তিনিটাত যদি চিট আমি আগতে জিকিছিলোঁ আৰু আৰু এশ যদি আমাৰ যুগ হয় চাৰিশ পাৰ যদি এবাৰ হয় তাৰমানে তাৰ মূল কাৰণ হৈছে যে মোদীৰ যিটো কণ্ট্ৰিবিউচন হ'ল হাৰ্টেডলি আৰু এটা কথা মনত ৰাখিব কংগ্ৰেছৰ ৰাহুল গান্ধীয়ে গোটেই ভাৰতবৰ্ষৰ এই ইলেকশ্যনৰ সময়ত এশ সাতটা ৰেলী বা ধৰক ৰ'ড শ্ব' বা ইণ্টাৰেকশ্যন বা সৰু সৰু ঘৰুৱা মিটিং বা ফেমিলি মিটিং পাতিছে কিন্তু মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হিচাপে যি প্ৰকাৰে দেশত কাম কৰি গৈছে তাৰপিছতো কিন্তু ইলেকশ্যনটো অৱহেলা কৰা নাই তেওঁ প্ৰত্যেকটা ৰাজ্যত গৈছে প্ৰত্যেকটা জনগোষ্ঠীৰ ওচৰতে যাব বিচাৰিছে তেওঁ দুইশ ছয়টা ৰেলী তেওঁ পাৰ্টিচিপেট কৰিছে গোটেই ভাৰতবৰ্ষত তাৰমানে তেওঁ ইগন কৰা নাই তেওঁ জানে তেওঁ ভোট পাব আৰু বিজেপি আকৌ চৰকাৰ কৰিব কিন্তু তাৰপিছতো তেওঁৰ যিটো কৰ্তব্য যে ৰাইজৰ ওচৰত গৈ আকৌ ভোটটো বিচাৰিব লাগিব তাৰ কাৰণেও সেই কৰ্তব্যখিনিও পালন কৰিছে আৰু দ্বিতীয়টো হৈছে তেওঁ যে বাৰে বাৰে মূল্যবৃদ্ধি মূল মূল্যবৃদ্ধি মোৰ দেউতাও মোক কৈছে যে মূল্যবৃদ্ধি সেই যুগত আছিল মোৰ যুগতো মূল্য বৃদ্ধি হৈছে মোৰ ল'ৰাৰ যুগতো মূল্যবৃদ্ধি হ'ব আৰু মূল্যবৃদ্ধি আগন্তুক দিনত আৰু ৰাজনৈতিক ইছ্যু হৈ নাথাকে কাৰণ মূল্যবৃদ্ধিটো স্বাভাৱিক কথা মোৰ দেউতাই যদি এশ টকা দৰমহা পাইছে কিন্তু কথাটো মনত ৰাখিব তাৰ ছাবচিডি আছে দুখীয়া মানুহৰ ওপৰতো ইমান টেক্সেশ্যনো হোৱা নাই আজি যদি কয় যে গেছৰ বাঢ়িছে অলপ তাৰ মাৰ্কেট বিলুওতো চাব লাগিব তেলৰ দাম যদি বাঢ়ি

তৰুণ গগৈ চৰকাৰৰ সময়ত মই এশ টকা পিঁয়াজ কিনিছো কিন্তু কিন্তু আমাৰ এতিয়া আৰু এশ টকা পিঁয়াজ কিনিছে জানো টকা পিঁয়াজৰ কেজি মোদী চৰকাৰত আপুনি এশ টকা পিঁয়াজ পোৱা নাই হয়তো ষাঠি সত্তৰ গৈছে আকৌ নামিছো মই গৈছো আৰ পি শৰ্মা ডাঙৰীয়াল আৰ পি শৰ্মা ডাঙৰীয়া আপুনি শিলাদিত শুনিছে আপোনাৰ বিষয়টোৰ বাখ্যা

বা ইউ পি এপ ইণ্ডিয়া এয়াৰ এইবিলাক <laughs> বিদৰ্ভ এৰিয়া তাতে তেওঁলোকে অৱস্থা আমি আমিও চাও নহয় এইবিলাক অকল মিডিয়া চাই নাথাকোতো মই দুই বছৰ টিভি নাচাও গতিকে এইবিলাক কৈ লাভ নাই বাস্তৱ এইটো মানি লব লাগে গুৰুত্বপূৰ্ণ অভিযোগ উপস্থাপন কৰিছে কিন্তু মোৰ সৈতে অসম গণ পৰিষদৰ প্ৰতিনিধি অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া আছে ভট্টাচাৰ্য ডাঙৰীয়া আপোনালোকৰ দুজন প্ৰাৰ্থী ধুবুৰী ধুবুৰীত কংগ্ৰেছ জিকিব এই কথাটো সকলোৱে কৈছে সকলোৱে কৈছে মোটামুটি একেবাৰে বিজেপিৰ পৰা আৰু আপোনালোকৰ বৰপেটা প্ৰাৰ্থীৰ জয়ৰ সম্ভাৱনা উজ্জ্বল এই কথাটো এক্সিট প'লেই হওক চৰ্চাই হওক মানে এইটো এটা প্ৰায় নিশ্চিত হোৱা নিচিনা এটা ধাৰণাৰ সৃষ্টি হৈছে অঁ পূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া কওক প্ৰথম কথা শুনি আছোঁ অসম গণ পৰিষদে যি দুখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিয়া হৈছে আমি দুয়োখনতে সম্পূৰ্ণ শক্তিৰে নিষ্ঠাৰে আমি নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ জনতা জনাৰ্দনে যি সিদ্ধান্ত লয় কাইলৈ সেইটোকে প্ৰকাশ পাব ধুবুৰীত ইয়াৰ আমি প্ৰথমতে আহি কৈছিলোঁ যে বদৰুদ্দিন আজমল হটাও আৰু সেইটো অভিযানেৰে আৰম্ভ কৰিছিলোঁ আৰু ভাৰতবৰ্ষৰ এটা অন্যতম বৃহৎ সমষ্টি য'ত প্ৰায় সাতাইছ লাখ ভোটাৰে ভোটদান কৰাৰ দায়িত্বপ্ৰাপ্ত আৰু এঘাৰটা বিধানসভা সমষ্টি আৰু এঘাৰটা বিধানসভা সমষ্টিত সমষ্টি পুনৰ গঠন হোৱাৰ পিছত চেঙা মন্দিয়া সৃজনগাম তাৰপিছত গোৱালপাৰা পূব সমষ্টিটো পুনৰ গঠন হৈছে একেদৰে এটা নতুন সমষ্টি হৈছে বীৰ সিং জৰুৱা বুলি এটা সমষ্টিৰ সৃষ্টি হৈছে গতিকে এনেকুৱা এটা জনগাঁথনিৰ মাজৰ সমষ্টিত আমি অসম গণ পৰিষদ দলে শক্তিশালীভাৱে প্ৰতিদ্বন্দ্বিতা কৰিছোঁ আৰু অহা কাইলৈ সেই বিষয়ত সকলো কথা পৰিস্ফুট হ'ব বৰপেটা একো নকয় নেকি বৰপেটা যি কি বুল আপোনালোকে নিজে কৈছে আৰম্ভণিৰ পৰা ওলাইছে ফণীভূষণ চৌধুৰী ডাঙৰীয়া একেৰাহে আঠ বাৰৰ বিধায়ক আৰু বৰপেটাবাসীয়ে জানে যে ফণীভূষণ চৌধুৰীৰ দৰে এজন সুযোগ্য প্ৰতিনিধি তেওঁলোকে পাব সেইকাৰণে ৰাইজে মৰম দিছে আৰু ফণীভূষণ চৌধুৰীয়ে ডাঙৰীয়া বিপুল ভোটৰ ব্যৱধানত জয়লাভ কৰিব জয়লাভ কৰিব মেহীআল ডাঙৰীয়া আৰু বাকী ৰাজ্য ৰাজ্যৰ অন্য ৰাজ্য আহিম আহিম আপোনালোকৰ অসমৰ আৰু আহিম ৰাজ্যত মই বিশ্লেষণ কৰিবৰ কাৰণে কংগ্ৰেছ দলে চাৰিখন আসন নিশ্চিতভাৱেতো জিকিমেই আৰু বাকী তিনিখনতো আমাৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ মাজেদি জয়ী হোৱাৰ সম্ভাৱনা আছে মই প্ৰথমতে কৈছোঁ যে আমি যোৰহাট নগাঁও কৰিমগঞ্জ আৰু ধুবুৰীত নিশ্চিতভাৱে জিকিম তাৰপিছত গুৱাহাটী বৰপেটা আৰু আপোনাৰ কলিয়াবৰ এই তিনিখন আসনত আমাৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে আৰু এই তিনিখনতো জয়ী হোৱাৰ সম্ভাৱনা আছে গতিকে আমাৰ কংগ্ৰেছ দলে মই অসমৰ ক্ষেত্ৰত যদি কওঁ তেন্তে এইবাৰ আমি আমাৰ সাংগঠনিক আৰু দলীয় যি শক্তি সেই শক্তিৰে আমি প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছোঁ যে অসমত আমাৰ দলৰ প্ৰয়োজনীয়তা আছে আৰু আমাৰ দলকেই অসমৰ ৰাইজে বিকল্প বুলি ভাবে তাৰোপৰিও আমাৰ যিখিনি ভোট শ্বেয়াৰ ইয়াত বাঢ়িব তাৰ জৰিয়তে আমি আগন্তুক দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনত আমাৰ দলটো ৰাইজৰ অতিকৈ বেছি গ্ৰহণযোগ্য দল হিচাপে প্ৰতিপন্ন কৰিবলৈ আমি সক্ষম হ'ম আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে উজনি অসম উজনি অসমৰ যোৰহাট আৰু ডিব্ৰুগড় চিটখন ডিব্ৰুগড় আমাৰ এলায়েন্স অজাপ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লৰিণজ্যোতি গগৈ আছে আজি লৰিণজ্যোতি গগৈয়ো তাত তীব্ৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আমাৰ তাত কংগ্ৰেছ আৰু অজাপে মিলি যিখিনি ভোট পাইছে সেই ভোটখিনি কিন্তু আগন্তুক দিনত বিজেপিৰ বাবে প্ৰত্যাহ্বান হৈ দেখা দিব এই কথাটো আমি নিশ্চিত এতিয়া কথা হ'ল যে এটা গুৰুত্বপূৰ্ণ কথা কিন্তু মই ইয়াত ভোট শ্বেয়াৰটো ক'ব পাৰোঁ অসম জাতীয় পৰিষদে অসমৰ মানে ইয়াৰ থ্ৰী পাৰ্চেণ্ট ভোট শ্বেয়াৰ পাইছে অসমত থ্ৰী পাৰ্চেণ্ট ভোট শ্বেয়াৰ পাইছে থ্ৰী পাৰ্চেণ্ট গতিকে সেইটো কিমান পাইছে চাবলগীয়া হ'ব এতিয়া এটা সমষ্টিত এতিয়া এই গোটেই কথাখিনি অংকটো মই কৰা নাইকিয়া কিন্তু আমি যিটো ডিব্ৰুগড় সমষ্টিৰ নহয় থ্ৰী পাৰ্চেণ্ট অসমৰ গোটেই মল ভোটৰ থ্ৰী পাৰ্চেণ্ট বুলি কৈছোঁ মই ডিব্ৰুগড়কৈ মোৰ বোধৰে কিছু বেছি ভুলকে নাভাবিব আকৌ মই ডিব্ৰুগড়ত থ্ৰী পাৰ্চেণ্ট কৈছোঁ ফলাফল ওলালে মোৰতো নিমিলেও দিগদাৰ হ'ব নহয় ময়োতো ওচৰে পাঁজৰে থাকিব লাগিব এই অসমৰ থ্ৰী পাৰ্চেণ্ট ভোট তিনি কোটি মানুহৰ এই মুছলিম মুছলিম পাৰ্টি যিটো বনাই আছে আপোনালোকে সেইটো কেতিয়াও আমি আমি অসমত অসমৰ অসমীয়া বুলি কৈছো জ্ঞান জ্ঞান কৰে জ্ঞান কৰে খালী মুছলমান ভোটৰ ওপৰতে নিৰ্ভৰশীল নাই জ্ঞান আৰু কেইঘণ্টামান পিছতে আমি সঠিক ৰিজাল্টটো পায়েই যাম গতিকে এতিয়া আমি স্পেকুলেট কৰা মই ভাবোঁ বিশেষ অৱকাশ নাই কিন্তু কেইটামান সমষ্টিত হয় এতিয়া অপূৰ্ব কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া যিটো কথা ক'লে বৰপেটা সমষ্টি আপুনি উল্লেখ কৰিছে মই অকণমান সেইটোত আলোকপাত কৰিব খুজিছো হয় ফণীভূষণ চৌধুৰী ডাঙৰীয়া জিকাৰ সম্ভাৱনা প্ৰবল আৰু মোৰ বিশ্লেষণ মতে যদি বিৰোধী পক্ষই এক এজন কেন্দ্ৰীয়ত থাকিলহেঁতেন তেতিয়াহ'লে হয়তো সমীকৰণ বেলেগ বেলেগ হয় কালি প্ৰমাণ কৰি চাম কথাখিনি সঁচা নে মিছা আনকি মংগলদৈ সমষ্টিটো যদি বিৰোধী পক্ষ অনলি ওৱান কেণ্ডিডেট থাকিলহেতেন তেতিয়াহ'লে সমীকৰণ উজ্জ্বল আনকি কোকৰাঝাৰত যদি জি এছ পি হওক বি পি এফ কংগ্ৰেছ সকলো নহয় যদি এজন হ'ল হ'লে সেইটো সমীকৰণ সলনি হ'ল কাৰণ বি পি এফৰ একদম একেবাৰে মানে যুঁজলৈ গৈছে হয় না বি পি এফ আপোনাৰ এটা গুৰুত্বপূৰ্ণ বি পি এফে আনকি দৰঙত যথেষ্ট শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে কাইলৈ আমি গম পাম কিন্তু এটা কথা আমি লক্ষণীয় এইটো কথা আলোচনা হৈ আছে সঠিক কথা গুৰুত্বপূৰ্ণ কথা কিন্তু বৰপেটা সমষ্টিত ফণীভূকন চৌধুৰী ডাঙৰীয়া তৃণমূলত থকা মষ্ট হাৰ্বুল জেণ্টেলমেন কিন্তু মই ব্যক্তিগতভাৱে ভাবোঁ লোকসভাৰ এম পি হিচাপে লোকসভাত যি আজি বৰপেটাই আজি সত্ৰ নগৰী বৰপেটাই প্ৰায় পাঁচটা দশকৰ পিছত শক্তিশালী খিলঞ্জীয়া কণ্ঠ বিচাৰি পোৱাৰ যি সম্ভাৱনা উজ্জ্বল হৈ পৰিছে কিন্তু ফণীভুকন চৌধুৰীৰ ৰূপত সেই সিংহ পুৰুষ যি কল্পনা কৰিছে পাৰ্লিয়ামেণ্টত নাপাব মই ভাবোঁ হি ইজ নট ডেট ভইচ দেখিছো ইজ মষ্ট হাম্বল জেণ্টেলমেন আই হেভ গ্ৰেট ৰিগাৰ্ড ফৰ হিম সেইটো কোনো কিন্তু সেই সুযোগ হেৰুৱালে সেইটো এটা কথা নাম্বাৰ টু মই আকৌ বেছিকে বোকা কুকুৰে কাটিব নোৱাৰে ডাঙৰীয়া আপুনি কোনে কিমান দল সলনি কৰি আহিছে আমি সেইবিলাক এইবিলাক আপুনি চাওক আপোনাৰ প্ৰতি মোৰ সন্মান আছিলে এই যে আপোনাৰ নিচিনা মই আশা কৰা নাছিলো মোৰ দেখিব আৰু চৰ্চা নকৰো দুই ন জনকে ধন্যবাদ জনাইছো আৰু বিষয়ে কথা আপোনালোকৰ দুইজনৰ ব্যক্তিগত বিষয়টো নকৰিবগৈ কাৰণ আমি দুইজনে সন্মান সহকাৰে কওঁজনে আপোনালোক নিজৰ নিজৰ পদবীৰ দায়িত্বত গুৰু দায়িত্বত থকা সন্মানীয় ব্যক্তি আৰু এটা গুৰুত্বপূৰ্ণ অলপতে ব্যাখ্যা কৰা হ'ল এইটো মেহেদী আলম বৰা ডাঙৰীয়াই হয়তো ভালকৈ ক'ব কাজিৰঙা মোৰ মোৰ হিচাপত কংগ্ৰেছে আটাইতকৈ আণ্ডাৰ এষ্টিমেট কৰি ডাঙৰ ভুল কৰিলে কাইলৈ বেলট বাকচ খোলাৰ আধা ঘণ্টামানৰ পিছত কংগ্ৰেছৰ নেতাই গৌৰৱ গগৈসহ সকলোৱে কিন্তু মৰ্মে মৰ্মে উপলব্ধি কৰিব যে কংগ্ৰেছে কাজিৰঙা সমষ্টিটো আৰু গুৰুত্ব দি খেলাৰ প্ৰয়োজন আছিল শিলাদিত্য দেৱ ডাঙৰীয়া আছে কথা ওলাই আছে যে হোজাইত কংগ্ৰেছৰ প্ৰাৰ্থীয়ে কিছু বিজেপিতকে বেছি ভূতো পাব পাৰে মই নাজানো কিন্তু প্ৰায় ওচৰলৈ যাব এনেকুৱা কথা ওলাই আছে বিনা কান্দি বৃহৎ বিনা কাণ্ডিত বৃহৎ ব্যৱধানত অগ্ৰগতি লাভ কৰিব কংগ্ৰেছে কোনো সন্দেহ নোহোৱাকৈ কৈ আছে লামডিঙত বিজেপিয়ে কিছু অগ্ৰগতি লাভ কৰিলেও বৃহৎ সংখ্যক ভোট কংগ্ৰেছে লাভ কৰিব এই তিনিটা সমষ্টি যি কাইলৈ ই ভি এম খোলাৰ পাছত এইটো কথা আমি জানিম শীলাদিত্য দেৱ ডাঙৰীয়া নিশ্চয় দোষাৰ ক'ব প্ৰশান্ত ভুকন ডাঙৰীয়া হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া আছে গতিকে মই এটা চমু বিৰতি লৈছোঁ বিৰতিৰ পিছত উভতি আহিম চাৰে ন বজালৈকে অনুষ্ঠান কৰিম নাযাব আমাৰ সৈতে থাকক এটা চমু বিৰতি